নির্বাচন সমাগত প্রথম পর্যায়ের নির্বাচনত ভোট দিবলে সাজু হয়েছে উজনির ভোটার। এইবার কিহর ভিত্তিক ভোট দিব রাইজে? সমষ্টির প্রতি সমস্যা আর ইস্যু পৃথক, সেয়ে পার্টি প্রার্থী নে ইস্যু ভিত্তিক ভোটদান হব এইবার নির্বাচনত? বিজেপি কংগ্রেসের প্রত্যক্ষ সংঘাত নে তিনিকুণিয়া হব এইবার নির্বাচন? সমষ্টি সমষ্টি ভোটর কাষত নিউজ লাইভর সাংবাদিক আর গহপুরত এইবার কেন ধরনের হব নির্বাচনী যুঁজ আমার সবিশেষ জানাব আমার সাংবাদিক নবজিৎ শইকীয়া। নিশ্চয়কৈ প্রথম পর্যায়ের নির্বাচন অহা 27 মার্চত অনুষ্ঠিত হব আর তাক লৈ দেখা পোৱা গৈছে যে ইতিমধ্যে গহপুর সমষ্টিত প্রতিটি দলেই প্রচার অভিযান অব্যাহত রাখিছে আর বিশেষকৈ মই বর্তমান উপস্থিত আছো একাংশ ব্যক্তির সতে, কারণ নির্বাচনত হবলগিয়া মনৰ পছন্দৰ প্রার্থী কোন হব আর কোনটো সমস্যা সমাধান হওয়া বিচাৰে সকলোখিনি কথা পাতিম। আর বিশেষকৈ এইখানে কব লাগবে যে গহপুরত এইবার প্রদেশ কংগ্রেস কমিটির সভাপতি রিপুন বৰাই প্রতিদ্বন্দ্বিতা করেছে আর আনহাতে বিজেপির বর্তমানের বিধায়ক উৎপল বৰাই প্রতিদ্বন্দ্বিতা করেছে। মই পোনে পোনে একাংশ লোক আছে তেখেতসকলৰ পৰা জানিব বিচাৰিম। মই আপোনাৰ পৰা জানিব বিচাৰিছোঁ, কওকচোন এইবার নির্বাচনত আপোনালোকে প্রার্থী চাই ভোট দিব নে না পার্টি চাই ভোট দিব? না, এবার নির্বাচনত আমি প্রার্থী চাই ভোট দিম আর বিশেষকৈ আমার গহপুর সমষ্টিত প্রার্থী চাই দিব লাগিব। কওকচোন কার কার মাজত প্রতিদ্বন্দ্বিতা হব? এই বর্তমান এবার বিজেপি আর কংগ্রেস মাজতে প্রতিদ্বন্দ্বিতা হব। আপনি কওকচোন কোনটো সমস্যা সমাধান হওয়াটো বিচাৰে যিজন বিধায়ক হব? আমার বিশেষকৈ সমস্যা বানপানীর সমস্যা, নিবনুয়া সমস্যা, আর রাইজর কিছু কিছু রাস্তা পদূলি স্কুল কলেজের সমস্যা আছে, তাকে চাই আমি পার্টি আমি রাস্তাটো আমার লাগবেই। অন্যান্য লোক আছে মই খুঁজব বিচাৰিছো, কওকচোন এবার পার্টি চাই ভোট দিব না প্রার্থী চাই ভোট দিব? প্রার্থীক চাই ভোট দিম। প্রার্থী চাই ভোট হয়? কোনটো সমস্যা সমাধান হওয়াটো বিচাৰে? আমার নিবনুয়া সমস্যা আছে স্যার, রাস্তা পদূলি। আপনি কাক চাই ভোট দিব? আমি প্রার্থী চাই ভোট দিম। এবার কার কার মাজত যুঁজখন হব বলে ভাবিছে? কারণ এজেপি আছে, কংগ্রেসও আছে, আর এফালে আছে আপনার বিজেপি, কার কার মাজত হব? আমার ইয়াতো বিজেপি আর কংগ্রেসের মাজতে হব যুঁজখন। আপনি কি হওয়াটো বিচাৰে, কার কার মাজত যুঁজ হব বলে ভাবে? আমি তেনেকে ভাবিছো কংগ্রেস আর বিজেপির মাজতে হব বলে ভাবি আছো। প্রার্থী চাই ভোট দিব না পার্টি চাই ভোট দিব? আমি প্রার্থী চাই ভোট দিম, কারণ আমার কিবা হেৰি প্রার্থীজনে লাগে আমাক ভাল, পার্টিটো ভাল নালাগে। মানে আমার কি সমস্যা সমাধানটো হওয়া বিচাৰে? আমার বিশেষকৈ বানপানী সমস্যাটো বেছি ডাঙর, তারপর রাস্তা পদূলি আর নিবনুয়া সমস্যা আছে আমার, এইবিলাক আমি উন্নতি হওয়াটো বিচাৰো। হয়, অন্যান্য লোকসকল আছে মই খুঁজিব বিচাৰিছো, কওকচোন এবার আপোনালোকে প্রার্থী চাই দিব না পার্টি চাই দিব? আমি এবার পার্টি চাইহে ভোট দিম। কার কার মাজত নির্বাচনী যুঁজখন হব? কংগ্রেস আর বিজেপি মাজত। এজেপি নাহিবই নেকি? তা না না আহিব পায়। আপোনাৰ সমস্যা কি আছে, কি সমাধান হোৱাটো বিচাৰে? সমস্যা কি আছে, ৰাস্তা পদূলি ভাল হ'বলৈ আছে আৰু বানপানী নিবনুৱা সমস্যা ভাল কৰিবলৈ আছে, সেই দুটা। আন এজন ব্যক্তি আছে মই সুধিব বিচাৰিছো, কওকচোন আপুনি এবাৰ প্ৰাৰ্থী চাই ভোট দিব নে পাৰ্টি চাই ভোট দিব? আমি পাৰ্টি চাই ভোট দিম, পাৰ্টি চাই পেলাই আমি ভোট দিম। আমাৰ যিখিনি নিবনুৱা অসুবিধা হৈ আছে সেই অসুবিধাখিনি আমাৰ পূৰণ হ'লে আমি ভাল পাওঁ আৰু। কি সমস্যা সমাধান হোৱাটো? সমস্যা আমাৰ ৰাস্তা পদূলি, ঘৰ দুৱাৰ, এনেকৈ পানী দুনিৰ পৰা সকলোখিনি আমাৰ অসুবিধা হৈ আছে, এইখিনি সুবিধাখিনি আমাক লাগে। হয়, আপুনি কওকচোন এবাৰ প্ৰাৰ্থী চাই ভোট দিব নে পাৰ্টি চাই? পাৰ্টি চাই ভোট দিম। কেনেকুৱা সমস্যা সমাধান হোৱাটো বিচাৰে? আমাৰ সমস্যাবিলাকে আৰু ৰাস্তা পদূলিৰ পৰা ধৰি স্কুলীয়া ল'ৰা ছোৱালী এইবিলাকৰ বিষয়ে। নবজিৎ শইকীয়া, আপোনাৰ ধন্যবাদ জনাইছোঁ। এইবাৰ আমি যাব বিচাৰিছোঁ বোকাখাটলৈ, ভোটৰ মনৰ কথা আমাক পোনপটীয়াকৈ জনাব আমাৰ সাংবাদিক ৰঞ্জিত ৰজকে। হয়, 93 নং বোকাখাট সমষ্টিৰ নিৰ্বাচনী যুঁজ এতিয়া আকৰ্ষণীয় হৈ পৰিছে, কিয়নো অসম গণ পৰিষদৰ সভাপতি অৱতীৰ্ণ হৈছে, লগতে ৰাইজৰ দল আৰু AJPৰ প্ৰাৰ্থী ইয়াত প্ৰক্ষেপ কৰা হৈছে আৰু কংগ্ৰেছে প্ৰাৰ্থী এতিয়ালৈকে দিয়া নাই। তেওঁলোকে গণ মৰ্চাৰ প্ৰাৰ্থী প্ৰণৱ দলেক তেওঁলোকে সমৰ্থন জনাইছে আৰু ৰাইজে কি ক'ব এইবাৰ? মোৰ লগত আছে বোকাখাটবাসী হ'ল সাধাৰণ ৰাইজ, বিভিন্ন দলৰ তেওঁ সমৰ্থকো আছে, আমি তেওঁলোকৰ পৰা জানিব বিচাৰিম আচলতে এইবাৰ যুঁজখন কাৰ কাৰ মাজত হ'ব বোকাখাট সমষ্টিত? যুঁজখন যোৱা কালিয়ে ইতিমধ্যে নমিনেশ্যন যে ছাবমিট কৰিলে তেতিয়াই ওলাই পৰিলে, যুঁজখন হোৱা কোনো লক্ষণে আমি দেখিব পৰা নাই। অভূতপূৰ্ব যিটো সমৰ্থনৰ পৰা আমি গম পাইছোঁ, পটল বৰা কালি জয়ী হ'ল, সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া তেখেতক বিজয়ী গামোচাও পিন্ধাই গ'ল আৰু বোকাখাটত কোনো জয়ী মানে প্ৰতিদ্বন্দ্বিতা নহয় বুলি আমি অনুভৱ কৰিছোঁ। প্ৰতিদ্বন্দ্বিতা নহয় বুলিয়ে কৈছে। আন এজন আছে, মই আপোনাৰ ওচৰলৈ আহিছোঁ, এইবাৰ বোকাখাট সমষ্টিত যুঁজখন কাৰ কাৰ মাজত হ'ব?
প্ৰাৰ্থী চাই ৰাইজে ভোট দিব আৰু সাময়িকভাৱে আমি আগতে উল্লেখ কৰিছোঁ যে যিসকলে মনোনয়ন পত্ৰ দাখিল কৰিছে আমি কোনো এজনকে দুৰ্বল প্ৰাৰ্থী বুলি ক'ব নাই, আমাৰ ৰণকৌশলে নীতিয়ে নিৰ্ধাৰণ কৰিব যে আমি কোন জয়ী হ'ব কোন পৰাজয় হ'ব। হয়, আৰু আছে মোৰ লগত বোকাঘাট সমষ্টিৰ বিভিন্ন আছে ৰাইজ, উঠি অহা প্ৰজন্ম আছে, কি ক'ব এইবাৰ আপোনালোকৰ মূল সমস্যা কি? যুৱ প্ৰজন্ম হৈছে বোকাঘাটৰ মূল সমস্যা সমাধান কোনটো মূল সমস্যা বুলি ভাবে? মূল সমস্যা বুলি ক'বলৈ গ'লে চাওক, আমাৰ নিবনুৱা সমস্যাটো আছে, আমাৰ নিবনুৱা সমস্যাৰ লগতে আমাৰ যিহেতু দাঁতি কাষৰীয়া এটা অঞ্চল, ইয়াত বানপানী সমস্যাটোও আছে আৰু বিভিন্ন ক্ষেত্ৰত সমস্যা আছে। কিন্তু এই সমস্যাখিনি দেখিবলৈ পোৱাৰ উপৰিও আমি যোৱাটো কাৰ্যকালত মন্ত্ৰী মহোদয়, আমি এজন বোকাঘাটত স্বাধীনতা কালৰ পাছৰ পৰাই আচলতে পোনপ্ৰথমবাৰৰ কাৰণে আমি এজন মন্ত্ৰী পাইছোঁ যিজন মন্ত্ৰীয়ে সকলো সমস্যাৰ আচলতে সফলভাৱে সমাধান কৰিবলৈ যৎপৰোনাস্তি আছিল তেওঁলোকে চেষ্টা কৰিছে, তেওঁ চেষ্টা কৰিছে আৰু তেওঁৰ কাৰ্যকালত উন্নয়নটো আচলতে বোকাঘাট দেখিবলৈ পোৱা গৈছে। আৰু আছে মই মূল সমস্যা কি বোকাঘাট সমষ্টিৰ মূল মূল সমস্যা সমাধান হোৱাটো বিচাৰে? সঁচা অৰ্থত ক'বলৈ গ'লে বোকাঘাটত মানুহে বহুতে কৈছে যে উন্নয়ন, কিন্তু এই বোকাঘাটখন সমষ্টিবাসী এটা কথা নিশ্চয় জানে যে বোকাঘাটত নন ডেভেলপমেণ্ট এণ্ড ইণ্ডাষ্ট্ৰিয়েল জোন বনাই থৈছে, যাৰ কাৰণে কোনো ইণ্ডাষ্ট্ৰি ইয়াত বনাব নোৱাৰে। কিন্তু আচৰিত কথা পালোঁ যে ইমান গুণী জ্ঞানী চৰকাৰখন থকাৰ পিছতো তেওঁলোকে আমাৰ বোকাঘাটত এই সতীহাতিনী বিশ্ববিদ্যালয় আহিছিলে এইখন লৈ গুচি গ'লে, এইখন এই সতীহাতিনী বিশ্ববিদ্যালয়টো ইণ্ডাষ্ট্ৰিত নপৰে, আকৌ সৈনিক বিদ্যালয় এখন হোৱাৰ কথা আছিল। এই যিবিলাক সাধাৰণতে যিবিলাক সমস্যা হ'লে অসমৰ নিবনুৱা সমস্যাৰ লগতে বোকাঘাটৰ নিবনুৱাসকল শেষ হ'ব। ইয়াত যদি সতীহাতিনী বিশ্ববিদ্যালয়খন হ'লহেঁতেন বা সৈনিক বিদ্যালয়খন হ'লহেঁতেন তাৰ ওচৰতে পাণ খুমটি দিও দহজন শিক্ষিত নিবনুৱা। আৰু আছে আপোনাৰ ওচৰলৈ আহিছোঁ, পুনৰ আপোনাৰ ওচৰলৈ আহিছোঁ, পাৰ্টি চাই ভোট দিব নে প্ৰাৰ্থী চাই ভোট দিব? তো এতিয়া আমি কোৱা নহয় আৰু, আজি বোকাঘাটবাসী ৰাইজে প্ৰাৰ্থী চাই ভোট প্ৰদান কৰিব। প্ৰাৰ্থী চাই দিব, প্ৰাৰ্থী চাই দিবনে পাৰ্টি চাই দিব? আমি নিশ্চয়কৈ প্ৰাৰ্থী চাই আমি ভোট দিম। আৰু ইয়াৰ ওপৰতে উপৰোক্ত বক্তাজনে এটা কথা উল্লেখ কৰিছে যে আমাৰ সতী সাধনী মহাবিদ্যালয় হওক বা যিখন সৈনিক হয়, আপোনালোকে জানিব পাৰিব যে বোকাখাটখন এখন আচলতে এখন সৰু আচলতে ঠাই, এই সৰু ঠাইখনত উন্নয়ন যদিও কৰিব বিচাৰিছে মন্ত্ৰী মহোদয়, কিন্তু এটা কথা কি হৈছে, ইয়াত মাটিৰ আচলতে এটা অভাৱ আছে। মই আৰু এটা লাইন কৰিলোঁ যে মাটিৰ অভাৱ আছে, ইতিমধ্যে আপোনালোকে গম পাইছে আমাৰ যিখন কমলামিৰ যিখন আমাৰ চিকিৎসালয় ইতিমধ্যে হৈ গ'ল, সেই কমলামিৰ চিকিৎসালয়খন হিমন্ত বিশ্ব মহোদয় আহোঁতে তেওঁ এটা কথা কৰি গৈছিল যে ইয়াত এখন মেডিকেল কলেজ হ'ব আৰু ইতিমধ্যে সেই মেডিকেল কলেজখন হোৱাৰ বাবে মাটি চোৱাৰ কাৰণে যিহেতু সৰু ঠাই, পাৰ্টী চাই ভোট দিবনে প্ৰাৰ্থী চাই দিব? আমি উন্নয়ন চাই ভোট দিম, কিয়নো বৰ্তমান মন্ত্ৰীগৰাকীৰ নেতৃত্বত যি মিত্ৰজোঁটৰ পাৰ্টীগৰাকীৰ নেতৃত্বত যি চৰকাৰ হৈ আছে তাত উন্নয়ন চাই দিব। হয়, উন্নয়ন চাই দিব, কি চাই দিব এইবাৰ ভোট? আৰু আছে প্ৰাৰ্থী, নিশ্চয়কৈ প্ৰাৰ্থী চাই পেলাই আমি ভোট দিব লাগিব, কাৰণ আমাৰ প্ৰাৰ্থীজন আমি যোগ্য বুলি বিবেচিত কৰিছোঁ, গতিকে আমাৰ প্ৰাৰ্থী চাই পেলাই ভোট দিয়াটো বিচাৰিম। আৰু সাধাৰণ গাঁৱৰ ৰাইজ আছে, মই তেওঁলোকৰ পৰা প্ৰাৰ্থী চাই ভোট দিবনে আপুনি প্ৰাৰ্থী চাই দিব? এইটোতো প্ৰাৰ্থী চাই দিব, যিহেতু নেকি চাওক গোটেই বছৰটোত ছমাহ দিন বানপানী হৈ থাকে, ছমাহ দিন বানপানী হৈ থাকে, বানপানীৰ শিবিৰত থাকে, কিন্তু এতিয়াও আমি দেখিবলৈ পাইছোঁ যে বোকাঘাট সমষ্টিৰ গোটেই মাথাউৰিবিলাকৰ ওপৰত